নামাজত অংশ দুই গগৈ, বিভিন্ন মাধ্যমত ট্রলর শিকার দুই গগৈ, মুখ্যমন্ত্রী হিমন্ত বিশ্বর প্রতিক্রিয়া। নামাজ পড়াত বা নামাজত যাওক সেইটো ব্যক্তিগত বিষয়, তাত আমি একো নামাতো। কিন্তু সেই একেজন ব্যক্তিয়ে যেতিয়া গৌরব গগৈয়ে নামাজ পঢ়িলে আমাৰ আপত্তি নাই, কিন্তু রাম মন্দির যেতিয়া প্রাণ প্রতিষ্ঠা হৈছিল সেই সময় তেওঁ নগাঁওত ধর্ণা দি আছিল। ভূপেন বৰাই কৃষ্ণক লাভ জেহাদি বুলি কয়। গতিকে মোৰ কথা এইটোৱে যে আপুনি মুসলমানক ভাল পাওক, আমাৰ আপত্তি কৰিবলগীয়া নাই, কিন্তু হিন্দুক অবহেলা নকৰিব। হিন্দুত্বৰ প্ৰসংগ যেতিয়াই আহে তেতিয়াই মূৰ পুলুকা দিয়ে গৌৰৱ গগৈ। এই অভিযোগ তুলি মুখ্যমন্ত্ৰীৰ কটাক্ষ, তেওঁ নামাজি গগৈ হলেই নহব, ভকত গগৈও হ'ব লাগিব। তেওঁতো নামাজি গগৈ হলেই নহব, তেওঁ ভকত গগৈটো হ'ব লাগিব। অকল নামাজি গগৈ হলে হ'ব নি, ভকত গগৈটো হ'ব লাগিব। তেওঁ ইমান ধুনীয়াকৈ নামাজ পঢ়িব জানে, ইমান ধুনীয়াকৈ পালনাম গাব জানে নে? তেওঁতো কালি নামাজত অলপো ভুল হোৱা নাই। ইয়াতেতো আমাৰ মুছলিম লোক আছে, তেওঁ ইমান ধুনীয়াকৈ নামাজ কৰিব জানে। দুই এজনে মোক বেলেগ বেলেগকেও প্ৰশ্ন কৰি আছে, মই সোধা নাই আৰু, একো উত্তৰ দিয়া নাই, এইবিলাকত ব্যক্তিগত কথা। কিন্তু মোৰ কথাটো হ'ল নামাজ পঢ়াত আপত্তি নাই, যদি ইছলাম নিয়ম মতে নন বিলিভাৰে নামাজ পঢ়িব পাৰে পাৰে, মোৰ তাত ক'বলগীয়া নাই। কিন্তু নামাজ পঢ়া মানুহজনেতো পালনামো জানিব লাগিব। ইফালে গৰু বিহুৰ দিনটোতো ৰাজনৈতিক নেতাসকলে অব্যাহত ৰাখিলে প্ৰচাৰ, অব্যাহত ৰাখিলে বাকযুদ্ধ তথা প্ৰতিপক্ষক আক্ৰমণ। গৌৰৱ গগৈৰ লগতে ভূপেন বৰাকো সমালোচনা কৰিলে মুখ্যমন্ত্ৰীয়ে। আজি যদি কোনোবাই, মই কাৰো নাম নোকোৱা কৈছো, বেলেগ ধৰ্মৰ ভগৱানক কোনোবাই লাভ জেহাদি বুলি ক'ব সাহস আছে নেকি? তো কৃষ্ণক কিয় লাভ জেহাদি বুলি ক'লে? নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট।